বর্তমান আমি পাণ্ডু জয়হীন ক্লাবৰ যিখন পূজা আছে সেই পূজাৰ সুন্দৰ দৃশ্যাংশ আমি দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াত দেখিবলৈ পাইছে 60 ফুট উচ্চতাৰ এটা ৰামৰ মূৰ্তি ইয়াত স্থাপন কৰা হৈছে। এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মহানগৰীৰ প্ৰতিটো প্ৰান্তত যদি চাই তেতিয়াহ'লে এইদৰে ভক্তপান ৰাইজক আকৰ্ষিত কৰাৰ উদ্দেশ্যেৰে প্ৰতিখন পূজা কমিটি এইবাৰ ন ন থিম লৈ সাজু হৈছে। ব্যতিক্ৰমী ধৰণে এইবাৰো জয়হীন ক্লাবৰ উদ্যোগত পাণ্ডুত এইবাৰ দেখিবলৈ পাইছে 60 ফুট উচ্চতাৰ এটা ৰাম ইয়াত তেওঁলোকে মূল যি পূজা মণ্ডপ আছে মণ্ডপৰ সন্মুখভাগত তেওঁলোকে স্থাপন কৰিছে। আমি ভিতৰ পৰিৱেশো দেখাবলৈ চেষ্টা কৰিম, কেইবাবছৰ নৱমুক্তিৰে দেখুৱাব সামগ্ৰিকভাৱে। এয়া হৈছে মহানগৰীৰ একাংশ পূজা কমিটিয়ে খুব সুন্দৰ ৰূপত এইবাৰ তেওঁলোকে পূজা অনুষ্ঠিত কৰিছে। আৰু যিহেতু আজি সপ্তমী পূজা, ইতিমধ্যে সপ্তমী পূজাৰ প্ৰাৰম্ভিক যিসমূহ কাম কাজ সেয়া পুৰোহিতে আগবঢ়াই আছে। আৰু এই মুহূৰ্তত সামগ্ৰিকভাৱে যদি চায় তেতিয়াহ'লে খুব সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে। ইয়াত ৰামৰ কিছু প্ৰতিমূৰ্তি ইয়াত আৰু দেখুওৱা হৈছে। একাংশ পূজাৰ বিষয়বস্তু আছে, আমি কথা পাতিবলৈ চেষ্টা কৰিম। 60 ফুট উচ্চতাৰ এটা ৰামৰ মূৰ্তি ইয়াত আপোনালোকে বনাইছে, এইটো কেনেকৈ বনাইছে আৰু ক'ৰ খনিকৰে বনাইছে? আমি এই একচুৱেলি এই মিটিংটো আমাৰ কমিটিৰ পৰা লাষ্ট মে' মাহত হৈছিলে। তো হোৱাৰ পিছত আমি এটা ডিচিশ্যন ল'লোঁ যে আমি এটা 60 ফুট উচ্চতাৰ এটা ৰাম বনাম। তো ইয়াৰ ৰামৰ কাৰিকৰটো আপোনাৰ ইয়াৰ আমাৰ গুৱাহাটীৰ পৰা আছে, অসমৰ পৰা আছে, কোচবিহাৰৰ পৰা আছে আৰু কলকাতাৰ পৰাও আছে। বাজেট কিমান এইবাৰ আপোনাৰ? আপুনি যদি গোটেই পূজাৰ বাজেট চাব যায় সেইটো অলমষ্ট আপোনাৰ আমাৰ 16-17 লাখ। আৰু ইয়াত কি কি দেখুওৱা হৈছে আমি যদি চাওঁ? আমি আপুনি যদি সেইফালে চাই আপুনি বেছি আপুনি এইটো চাই যে আমি জাষ্ট ৰাম সেতুৰ এটা কনচেপ্টটো দিব চেষ্টা কৰিছোঁ, ঠিক আছে। আপুনি তাতে চাব ভগৱান ৰাম আৰু সীতা মা সীতা আছে, আৰু সেইফালে লক্ষ্মণ আছে, আৰু এইফালে হনুমান দিয়া আছে, হনুমানকেইটা আপোনাৰ পাথৰ পেলাই আছে। আমি এটা ৰাম সেতুৰ কনচেপ্টটো দিয়াৰ চেষ্টা কৰিছোঁ ইয়াতে। আমি ভিতৰৰ পৰিৱেশো চাবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত দেখিবলৈ পাইছে খুব সুন্দৰ পৰিৱেশে বিৰাজ কৰিছে মহানগৰীৰ একাংশ পূজা কমিটিসমূহে। তেওঁলোকে এইবাৰ মহা ধুমধামেৰে পূজা আয়োজন কৰিছে। আৰু এই মুহূৰ্তত আমি পাণ্ডু জয়হীন ক্লাবৰ সৌজন্যত অনুষ্ঠিত হোৱা পূজাৰ দৃশ্যাংশ দেখুৱাইছোঁ। ইয়াত 60 ফুট উচ্চতাৰ এটা বিশাল ৰামৰ প্ৰতিমূৰ্তি স্থাপন কৰাৰ সমান্তৰালভাৱে যদি চাই আকৰ্ষণীয় যি পূজা মণ্ডপ সেয়া ইয়াত তেওঁলোকে নিৰ্মাণ কৰিছে। আৰু দেৱীৰ যি মৃন্ময় প্ৰতিমা এই মুহূৰ্তত যদি চাই তেতিয়াহ'লে খুব সুন্দৰ ৰূপত দেৱীৰ মৃন্ময় প্ৰতিমা ইয়াত বেদীত স্থাপন কৰা হৈছে। চেষ্টা কৰিম। আমি ৰামৰ বহু ফটো দেখিছোঁ গোটেই এইখিনি আপুনি ওপৰৰখিনি যিমানখিনি পেইণ্টিংছ আপুনি চাই আছে এইকেইটা ফ্লেক্স প্ৰিণ্ট কৰা হয়। এইকেইটা ফ্লেক্স প্ৰিণ্ট কৰি ৰামায়ণৰ প্ৰত্যেকটা মুহূৰ্তৰ আমি বস্তুখিনি অনাৰ চেষ্টা কৰিছোঁ এই পেইণ্টিংখিনিৰ জৰিয়তে। আৰু আপুনি পিছফালে যদি চায় পিছফালে 4টা পেইণ্টিং আছে, এইটো এইকেইটা হেণ্ডমেড পেইণ্টিং। ৰাতি কেনেকুৱা নিশা কেনেকুৱা ৰাতি কেনেকুৱা পৰিৱেশ ৰাতি আপুনি যদি 6টাৰ পিছত ইয়াতে আহে 6টাৰ পিছত আপুনি ৰাতি অহাৰ পিছত চাব যে আপুনি গোটেইখিনি এই জেগাত পৰিৱেশটো চেঞ্জ হৈ যায়, কাৰণ তাতে ভিৰ বহুত হৈ যায়। কালি আমি অলৰেডি আমি আমাৰ ভলেণ্টিয়াৰ থাকে ট্ৰাফিক কণ্ট্ৰলৰ কাৰণে, আৰু আপুনি আজিৰ পৰা আপুনি ভিৰটো বেছি চাব। আমাৰ ইয়াতে অলৰেডি আপোনাৰ পূজা জেগা ষ্টাৰ্ট হৈছে আপোনাৰ মোটামুটি 4:30ৰ পৰা পূজা জেগা ষ্টাৰ্ট হৈছে। আমাৰ অপেনিঙো হৈছে আপোনাৰ 4:30ৰ দিনা, তাৰ আগৰ পৰা মানুহ অহা ষ্টাৰ্ট কৰিছে অলৰেডি, যেতিয়া আমাৰ ফিনিচিং হোৱা নাই ৰাম জেগাৰ কাৰণে।